নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম মোৰ ইউটিউব চেনেলৰে তো বন্ধুসকল আজি এইটোৰ ভিতৰত আপোনালোকক অসম পুলিচৰ জেল ৱেদাৰ বিষয়ে আলোচনা কৰিম ত' জেল ৱেদাত ল'ৰাই কিমান মিটাৰ ৰানিং কৰিব লাগিব ছোৱালীক কিমান মিটাৰ ৰানিং কৰিব লাগিব আৰু কিমান সময়ৰ ভিতৰত কমপ্লিট কৰিব লাগিব সকলোবিলাক জনাই দিম এইটোৰ ভিতৰত আৰু লগতে চিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছ কেইটা পৰ্যায়ত হ'ব চিলেকশ্যন কেনেকৈ কৰা হ'ব সকলোবিলাক মই এইটোৰ ভিতৰত ফুল ডিটেইলছ জনাই দিম যদিহে আপোনালোকে ইয়াৰ ওপৰত কনফিউজ হৈ আছে কিমান মিটাৰ ৰানিং কৰিব লাগিব কিমান সময় থাকিব কিমান নম্বৰ থাকিব তাৰ ওপৰত যদি কনফিউজ হৈ আছে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যদিহে নতুনকৈ আহিছে মোৰ চেনেলৰে তেতিয়াহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে কাষলৈ থকা বেল এগুণটো প্ৰেছ কৰিব তো ব'লক আজি মই ভিডিঅ'টি আৰম্ভ কৰোঁ তো বন্ধুসকল প্ৰথমে অসম পুলিচৰ জে লেডাৰ চিলেকশ্যন প্ৰচেছৰ বিষয়ে আলোচনা কৰিম ত' চিলেকশ্যন প্ৰচেছ কেইটা পৰ্যায়ত হ'ব ত' চিলেকশ্যন প্ৰচেছ হ'ব তিনিটা পৰ্যায়ত সেই তিনিটা পৰ্যায়ৰ হৈছে প্ৰথমটো পি এছ টি অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ত' ত' ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত কেণ্ডিডেটজনৰ হাইট চেচ জোখা হয় ত' যদিহে আপোনালোকে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট পাছ কৰে পি এছ টি পাছ কৰে তেতিয়াহ'লে হ'ব পি ই টি অৰ্থাৎ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট ত' ফিজিকেল এফিচিয়েঞ্চি টেষ্টত ৰানিং হ'ব ত' ৰানিঙত যিহেতু ল'ৰা আৰু ছোৱালীৰ বাবে এক্সট্ৰা থাকে যিহেতু অসম পুলিচৰ এ বি কনষ্টেবলত ল'ৰাৰ বাবে বত্ৰিছশ মিটাৰ দিয়া হৈছিল চৈধ্য মিনিট আৰু ছোৱালীৰ বাবে ষোল্লশ মিটাৰ দিয়া হৈছিল ছয় মিনিট তো ইয়াত অসম পুলিচৰ জেল ৱেডাত এবাৰ ল'ৰাৰ বাবে ষোল্লশ মিটাৰ ৰানিং হ'ব আৰু সেই ষোল্লশ মিটাৰ ৰানিংটো কমপ্লিট কৰিব লাগিব ছয় মিনিট ত্ৰিছ ছেকেণ্ডৰ ভিতৰত তাৰপিছত ছোৱালীৰ বাবে ৰানিং হ'ব বাৰশ মিটাৰ আৰু সেই বাৰশ মিটাৰ ৰানিং কমপ্লিট কৰিব লাগিব ছয় মিনিট ত্ৰিছ ছেকেণ্ড সময়টো একেই ল'ৰা আৰু ছোৱালী কিন্তু ল'ৰাৰ বাবে ষোল্লশ মিটাৰ আৰু ছোৱালীৰ বাবে বাৰশ মিটাৰ তো আপোনালোকে বাৰশ মিটাৰৰ বাবে ছোৱালীয়ে প্ৰিপেয়েশ্যন কৰক আৰু লগতে ল'ৰাই ষোল্লশ মিটাৰৰ বাবে প্ৰিপেয়েশ্যন কৰক তো আপ তো আপোনালোকে নিশ্চয় গম পালে কিমান মিটাৰ ৰানিং কৰিব লাগিব তো এইবাৰ যিহেতু ষোল্লশ মিটাৰ ল'ৰা বাবে বাৰশ মিটাৰ ছোৱালীৰ বাবে তো নিশ্চয় আপোনালোকে গম পালে তো এই কথা হ'ল ফিজিকেল টেষ্টত কিমান নম্বৰ থাকিব ত' ফিজিকেল টেষ্টত অনলি থাকিব পোন্ধৰ নম্বৰ অকল ৰানিঙেই হ'ব কোনো ধৰণে ইয়াত লং জাঁপ হাই জাঁপ কোনো ধৰণে নহয় ত' অনলি ৰানিং হ'ব এইবাৰ অসম পুলিচৰ জে লেডাত ত' ৰানিঙতে আছে পোন্ধৰ মাৰ্ক তাৰপিছত থাকিব এক্সট্ৰা মাৰ্ক টেন মাৰ্কছ আৰু লগতে ৰিটাৰ্ণ টেষ্টৰ বাবে আপোনালোকে ছেভেণ্টি ফাইভ মাৰ্কছৰ বাবে প্ৰিপেৰেশ্যন কৰিব লাগিব তো আপোনালোকে নিশ্চয় গম পালে ত' আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক ফুল ডিটেইলছ জনাব চেষ্টা কৰিলোঁ আৰু লগতে নেক্সট ভিডিঅ'ত আপোনালোকক জনাব চেষ্টা কৰিম যিহেতু সময় অনুযায়ী দিয়া হৈছে ৰানিংটো ত' যিমান সোনকালে আপোনালোকে ৰানিং কমপ্লিট কৰিব পাৰিবি তিমান বেছি নম্বৰ পাবলৈ সক্ষম হ'ব তো আপোনালোকে প্ৰিপেৰেশ্যন কৰক ল'ৰাই ষোল্লশ মিটাৰ বাবে প্ৰিপেৰেশ্যন কৰক ছয় মিনিট ত্ৰিছ ছেকেণ্ড আৰু ছোৱালীয়ে বাৰশ মিটাৰ বাবে প্ৰিপেৰেশ্যন কৰক ছয় মিনিট ত্ৰিছ ছেকেণ্ড ত' আজি ভিডিঅ'টো ইমানে আছে যদি আপোনালোকে ভিডিঅ'টো চাই কিবা এটা উপকৃত হৈছোঁ বুলি ভাবে বা কিবা জানিছোঁ বুলি ভাবে তেতিয়াহ'লে প্লিজ লাইক কৰিব যদি সেই নতুনকৈ সেই চেনেধৰণৰ নতুন নতুন আপডেট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষলৈ থকা বেলেগটো ফ্ৰেছ কৰিব তো আজিলৈ ইমানেই আছিল নমস্কাৰ 走一下好吗？